নমস্কাৰ মোৰ প্ৰিয় বন্ধুসকল স্বাগতম জনাইছো সিএসি অসমৰ অন্য এটা নতুন ভিডিঅত আপোনালোকে কমেন্ট কৰি মোক খুদি আছিল যে ই ডিস্ট্ৰিক্টত যেটো মানে সিটিজেন আইডি কেনেকৈ সিটিজেন ৰেজিষ্ট্ৰেচন কৰি আইডি টো কেনেকৈ লব পাৰে সেই বিষয়টোক লৈ মই আজি এই ভিডিঅটো আপোনালোকক কেনেকৈ কৰিব লাগে কেনেকৈ লব লাগে সকলোখিনি দেখাম তো আজি মই আপোনালোকক কমেন্ট অনুসৰি ভিডিঅটো বনাবলৈ ওলাইছো তো আপোনালোকে যেতিয়া Citizen registration কৰিবলৈ তেতিয়া আপোনালোকে যিকোনো এটা আপোনাৰ Chrome browser অন্যথা আপোনালোকে Firefox যিকোনো এটা browser খুলি ল'ব খুলিলা পিছত আপোনালোকে প্লাস বটনত ক্লিক কৰি তাতে আপোনালোকে লিখি দিব mtron e-district বুলি এটো mtron e-district এনেদৰে লিখি দিব তাৰ ক্লিক কৰিব তাৰ পিছতে আপোনালোকৰ সন্মুখত এনে ধৰণৰ আৰু এটা portal খোল খাই আহিব এতিয়া আপোনালোকে কি কৰিবলৈ আপোনালোকে mtron যেটো এটো দেখিছে গভৰ্নমেন্ট অফ আসাম ইন্ডিয়া mtron অফিশিয়াল ওয়েবসাইট টু লগইন কৰি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এন্ড্ৰইড ইন্টাৰফেস এটা খোল খাৱাৰ পিছত আপোনালোকে ইয়াতে তললৈ স্ক্ৰল কৰিব এনেদৰে ই গভৰ্নমেন্ট সাৰ্ভিস ডাউনলোড ই লেভেল এডমিট তাৰ পিছত লিষ্ট অফ অনলাইন সাৰ্ভিস পাব আৰু ডাউনলোড ই ফৰ্মছ পাব ইয়াতে আপোনালোকক মই বুজাই দিও ডাউনলোড ই ফৰ্মছত ক্লিক কৰিলে আপোনালোকে যিখিনি সেৱা ই ডিস্ট্ৰিক্ট পোৰ্টেলৰ যিখিনি সাৰ্ভিস আছে সকলোখিনি এপ্লিকেশনৰ যেটো এপ্লিকেশন ফৰ্ম সেইখিনি ডাউনলোড কৰিব পাৰিব এতিয়া আপোনালোকক আৰু মোক এইখিনি দৰকাৰ নাই সো এইখিনি আপোনালোকে এনে ডাউনলোড কৰিব জাস্ট আপোনালোকক শো কৰি দিলো আজি তো ইয়াৰ পিছত আপোনালোকে ইয়াত না যায় ডাইৰেক্ট আপুনি মেইন পোৰ্টেলত আহিলো মই এতিয়া আপোনালোকে তলত দেখিব যে ক্লিক হিয়াৰ ফৰ ই ডিস্ট্ৰিক্ট সাৰ্ভিস ৰেজিষ্ট্ৰেচন তাতে এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকক এনেকৈ আহি যাব registration for e-district service online dear partner kindly click enter the below information to আপোনালোকক এটা দেখিছে মোৰ you have already verified বুলি দেখাছে মানে মোৰ এটা একাউন্ট আছে তথাপিও ইয়াতে মই আৰু কৰিব পাৰিম তেতিয়া হলে ইয়াত টিপিলে মই বেক যোৱাৰ পিছত এনেদৰে প্ৰবলেম সৰি ফ্ৰেন্ডছ মানে মই তাত কৰিব নোৱাৰিলো কাৰণ মোৰ একাউন্ট অলৰেডি আছে আৰু লগ আউট কৰিলে মোৰ প্ৰবলেম হ'ব আৰু এতিয়া মানে মই ইয়াতে দেখাই দিম আপোনালোকক একাউন্টটো কেনেকৈ কৰিবলৈ সো ইয়াৰ পিছতে আপোনালোকে সাইন ইয়াত দেখিব তো প্লিজ ক্ৰিয়েট একাউন্ট ইনষ্টেড এটো ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেদৰে খোল খাই আহিব আপোনালোকে ইয়াত কি কৰিব ক্ৰিয়েট এন একাউন্ট বুলি দেখিব তাত ক্লিক কৰি দিব ক্ৰিয়েট এন একাউন্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত আপোনাৰ ফাৰ্স্ট নেম যেটো আছে আপোনাৰ হেতু টাইপ কৰি দিব টাইপ কৰি দিয়াৰ পিছত তাৰছত লাষ্ট নেম টু টাইপ কৰিব তাৰছত আপোনালোকে স্ক্ৰিন নেমটো আপোনালোকে একদম আপোনালোক জনাই দিও যে আপোনালোকে এটো ভালকৈ এটা জেগা লিখি লব কাৰণ আপোনালোকে নহলে পাহৰি গলে আপুনি পিছত লগইন কৰিব অসুবিধা পাব স্ক্ৰিন নেমটো আপোনালোকে আপোনাৰ নামটো টাইপ কৰি 1 2 3 বা 3 2 1 যিকোনো এটা দিব পাৰে তাৰ পিছতে আপোনালোকে কি কৰিব লাগিব ইয়াত আপোনালোকৰ ইমেইলটো টাইপ কৰিব লাগিব হা ইমেইল আপোনালোকৰ যেটো ইমেইল আছে ইমেইল টু টাইপ কৰাৰ পিছত আপোনালোকে মেল ফিমেল সিলেক্ট কৰিব মেল ফিমেল সিলেক্ট কৰাৰ পিছত ডেট অফ বাৰ্থ টু সিলেক্ট কৰিব লাগিব তো মই ডেট অফ বাৰ্থ টু সিলেক্ট কৰিলো আপোনাৰ কোনটো মাহত আপোনালৰ বাৰ্থ হৈছিল জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ যিকোনো যেটো হয় হেতু ক্লিক কৰি আপোনালোকৰ সৰি ইয়াতে আপোনালোকে ডেট টু ফাৰ্স্ট সিলেক্ট কৰিব লাগিব তাৰ পিছতে আপোনালোকে টাইপ কৰিব মানটো টাইপ কৰিছে ইয়াত আপোনালোকৰ যেটো মোবাইল নম্বৰ দিব বিচাৰে আপোনালোকে হেতু টিপ টাইপ কৰি দিব তাৰ পিছত আপোনালোকে পাসপোৰ্টটো সিলেক্ট কৰিব হা পাসপোৰ্টটো দিব যাতে মনত ৰাখে এনেকুৱা এটা পাসপোৰ্ট দি লব আৰু পাসপোৰ্টটো আকৌ ৰি এন্টাৰ কৰিব দিব পাসপোৰ্টটো তাৰ পিছত এটো জি ক্যাপচা দি আছে যেটো ক্যাপচা এক্স্যাক্টলি আপোনালোকে টাইপ কৰি দিব টাইপ কৰাৰ পিছত এবাৰ চেক কৰি লব আৰু গুটেখিনি নোট ডাউন কৰি লব কি দিছিলে কাৰণ হয়তো পাহৰি যাব পাৰে পাহৰি গলে কিন্তু পিছত প্ৰবলেম হ'ব আৰু পুটুককে এটো নাম ৰেজিষ্ট্ৰেচনৰ যেটো আপোনালোকৰ নাম ইমেইলত পাসপোৰ্ট আৰু আইডি টো পোৱা বহুত কম চান্স আছে এই ডিস্ট্ৰিক্টৰ আজিকালি সো এইখিনি কৰাৰ পিছত আপোনালোকে ডাইৰেক্ট সেভত ক্লিক কৰিব সেভত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সৰি ইয়াত মানে মোৰ কি প্ৰবলেম আছে আপোনালোকৰ স্ক্ৰিন নেমটো মোৰ অলৰেডি আগতে লোৱা হৈছে বুলি দেখাইছে সো মই স্ক্ৰিন নেমটো চেঞ্জ কৰি দিও স্ক্ৰিন নেমটো চেঞ্জ কৰি CSC 1 2 3 4 5 এনেকুৱা কিবা এটা দিলো তাৰ পিছত
again captcha retype কৰি দিও এতিয়া মই হয়তো মোৰ এটো হ'ব পায় তো সেভ কৰি দিলো সেভ কৰি দিয়াৰ পিছত আপোনালোকক এনে দৰে দেখাই দিব thank you for creating an account your passport is this one your password has been sent to your gmail দেখাই দিছে এতিয়া আপোনালোকে কি কৰিব লাগিব passport to এইটো passport দেখাই দিছে এটা ইমেইলটো মাৰি আপোনালোকে যেটো পাসপোৰ্ট দিছিলে হেতু মাৰি দিব তো পাসপোৰ্টটো দিয়া আছে ৰিমেম্বাৰ কৰি লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ লগইনটো হৈ যাব লগইন হোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে এটা এগেইন নিউ পাসপোৰ্ট সেট কৰিব দিব নিউ পাসপোৰ্টটো সেট কৰিব আপোনালোকে একদম ভালকৈ মনত ৰাখাকৈ তাৰ পিছত নেক্সট দেখাই আছো মই এটা কৰিলো মোৰ যেটো তাৰপিছত সেভত ক্লিক কৰিব সেভত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে what is your father middle name আহিব father middle name নাথাকিলে ডাইৰেক্ট আপুনি নামটো গেট টাইপ কৰিব অন তা ডাইৰেক্ট নামটোকে টাইপ কৰি মই সেভ কৰি দিলো তো এতিয়া মানে আপোনাৰ কি হ'ল ইয়াত দেখিছে লগইন হৈ গল এতিয়া আপোনালোকে সব কামখিনি কৰিব পাৰিব তো ইখিনি পিছত আৰু এটা প্ৰসেস আপোনালোকে স্কিপ নকৰিব again click here for registration click কৰিব registration click কৰাৰ পিছত e-forms আহিব e-forms গৈ পেলে আপোনালোকে কি কৰিব লাগিব ইয়াৰে আপোনালোকে নিজৰ নামটো দেখিছে ইয়াত ভিলেজটো এন্টাৰ কৰি দিব আপোনাৰ যিকোনো যেটো ভিলেজ হয় ভিলেজটো এন্টাৰ কৰি দিয়াৰ পিছতে আপোনালোকে ইয়াত ডিস্ট্ৰিক্ট সিলেকশন কৰি লব ডিস্ট্ৰিক্ট যি হয় মোৰ নগাঁও হয় ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব আৰু আপোনাৰ আধাৰ নাম্বাৰ টাইপ কৰিব আধাৰ নাম্বাৰ টাইপ কৰি ভোটাৰ যিকোনো এটা আধাৰ নাম্বাৰ ভোটাৰ পান যিকোনো এটা টাইপ কৰিব তাৰ পিছত যেটো মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰিছে ৰেজিষ্টাৰ কৰি জেনাৰেল ওটিপি কৰি আপোনালোকে ওটিপি সাবমিট কৰি তাৰ পিছতে আপোনালোকে ক্যাপচা টাইপ কৰি পেলে ৰেজিষ্টাৰ কৰি দিব তো এইখিনি পৰা মই দেখাব নোৱাৰো কাৰণ মোৰ অলৰেডি আইডি আছে আৰু আপোনালোকক জাস্ট এটো সিম্পল দেখালো মই এইখিনি কৰি লব তাৰপিছত সাবমিট কৰাৰ পিছত আপোনালোকে আৰামছে ইয়াতে ই ডিস্ট্ৰিক্ট ই ফৰ্মছত গৈ যিকোনো এইখিনি গুটে কাম কৰিব পাৰিব লবন পাৰিব কিবা অসুবিধা পালে আপোনালোকে মোক কমেন্ট কৰি জনাই দিব বাকিখিনি মই বুজাই দিম তো ইমানে আছিল ভিডিওটো আৰু এনেদৰে প্ৰসেসটো কৰক আৰু আপোনালোকে সিটিজেন আইডিটো পাই যাব কিন্তু মেইন কথা আপোনালোকে স্ক্ৰিন নেম আৰু পাসপোৰ্টটো মনত ৰাখিব একদম এটো পিছত যেতিয়া আপোনালোকে পাসপোৰ্ট ফৰগেট মাৰে তেতিয়া কিন্তু ইমেইলত পুতুককে নাহে সো গাইস ইমানে আছিল ভিডিওটো আশা কৰো সকলোৱে ভাল পালে তো ইমানে আছিল আপোনালোকৰ কমেন্ট কৰাৰ বাবে মই ভিডিওটো বনালো আশা কৰো আপোনালোকে লাইক শেয়াৰ কমেন্ট গুটেখিনি কৰি মোক আৰু আগবাঢ়ি যাবলৈ সহায় কৰে